ব্যাপক গৰাখহনীয়াৰ কবলত পৰিছে মাজুলীৰ ভকতচাপৰিৰ গৰুখুটি অঞ্চল। অকল গৰুখুটিয়ে নহয়, ভকতচাপৰি যিসমূহ ব্ৰহ্মপুত্ৰৰ নদী কাষৰীয়া গাঁও, এই সৰ্বত্ৰ খহনীয়াৰ ব্যাপক ৰূপ ধাৰণ কৰিছে। আৰু ব্ৰহ্মপুত্ৰৰ এই খহনীয়াত আচলতে ভকতচাপৰি গাঁৱৰ বিভিন্ন সময়ত বিঘাই বিঘাই ভূমি ব্ৰহ্মপুত্ৰৰ জাহ গৈছে। আৰু কৃষিভূমিকে ধৰি মাজুলীৰ ভকতচাপৰিৰ যি নদী কাষৰীয়া ৰাইজ, তেওঁলোকে নিজৰ বাসস্থান নিৰাপদ স্থানলৈ নিবলগীয়া হৈছে। আৰু বৰ্তমান সময়ত আচলতে দেখুৱাইছোঁ ব্ৰহ্মপুত্ৰৰ এই ব্যাপক গৰাখহনীয়াৰ কবলত পৰি কাষৰ থকা যিসমূহ কৃষিপথাৰ বা বাসগৃহ, এইসমূহ ব্ৰহ্মপুত্ৰত যাহ যোৱাৰ এক পৰিৱেশ আহি পৰিছে। আৰু বৰ্তমান সময়ত আচলতে এক কথা উনুকিয়াব পাৰি যে উপনিৰ্বাচনৰ পূৰ্বে ভকতচাপৰি গাঁওবাসীয়ে তেওঁলোকে ভোট বৰ্জনৰ হুংকাৰ দি তেওঁলোকে আন্দোলন কৰি এই স্থানত সুৰক্ষাৰ স্থায়ী সুৰক্ষাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰ প্ৰশাসনক দাবী জনাইছিল। আৰু সেই দাবীৰ পাছতে ভকতচাপৰি গাঁৱৰ ৰাইজৰ ওচৰত আহি উপস্থিত হৈছিলহি অসমৰ মুখ্যমন্ত্ৰীগৰাকী। আৰু তেওঁ প্ৰতিশ্ৰুতি দিছিল যে এই ভকতচাপৰিত স্থায়ী সুৰক্ষা হ'ব, স্থায়ী সুৰক্ষা প্ৰদান কৰা হ'ব। কিন্তু বৰ্তমানেও আচলতে ভকতচাপৰি বিভিন্ন স্থানত এনেদৰে খহনীয়া দেখা পোৱা গৈছে। আঁচনিয়ে কাম হৈছে কিছু, কিন্তু এই আঁচনিসমূহ আচলতে বুমেৰাঙত পৰিণত হৈছে। যিহেতু এই আঁচনিসমূহ যদি মই দেখুৱাবলৈ যত্ন কৰিম, যিসমূহ আঁচনিৰ ইয়াত কাম কৰা হৈছিল তেনেদৰেই সেই আঁচনিসমূহ ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ মাজত দেখিবলৈ পাব। জিঅ' বেগৰ যি আঁচনি ইয়াত গ্ৰহণ কৰা হৈছিল, সেইসমূহো আচলতে ব্ৰহ্মপুত্ৰৰ বহু অংশ সেইসমূহো ব্ৰহ্মপুত্ৰত যাহ গৈছে। বিভিন্নজন ব্যক্তি আছে, আপোনালোকে উপনিৰ্বাচনৰ পূৰ্বৰ পৰা আন্দোলন কৰি আহিছে ভকতচাপৰিৰ যি খহনীয়া স্থায়ী সুৰক্ষা হ'ব লাগে, কিন্তু বৰ্তমানেও স্থায়ী সুৰক্ষা নহ'ল। আৰু বৰ্তমান সময়ত লোকসভা নিৰ্বাচন প্ৰাক মুহূৰ্তত আচলতে আপোনালোকে চৰকাৰ আৰু প্ৰশাসনৰ প্ৰতি কি আহ্বান জনাব? চাওক, চৰকাৰ প্ৰশাসনকে পুনৰবাৰ আমি ডিষ্ট্ৰিক্টছক কৰাই দিব বিচাৰিছোঁ যে উপ নিৰ্বাচনৰ সময়ত আমি যিটো ভোট বৰ্জনৰ কাৰ্যসূচী লৈছিলোঁ, সেই ভোট বৰ্জনৰ কাৰ্যসূচীত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ভকতচাপৰিত আহি প্ৰতিশ্ৰুতি দিছিল যে আপোনালোকৰ স্থায়ী সুৰক্ষা কৰি দিয়া হ'ব ভকতচাপৰি অঞ্চলটো। কিন্তু তেওঁ কোৱা কথা আৰু ফুলজাৰীৰ লগত একেই মিল গ'ল। এইবাৰ আমি সকীয়াই দিছোঁ যে মুখ্যমন্ত্ৰী নালাগে, ভাৰতৰ প্ৰধানমন্ত্ৰী আহি যদি নিৰ্বাচনৰ সময়ত আমাক প্ৰতিশ্ৰুতি দিয়ে যে আপোনালোকক সুৰক্ষা দিয়া হ'ব, আমি প্ৰতিশ্ৰুতিত ভুল নাযাওঁ। আমাৰ ভকতচাপৰিবাসী ৰাইজে পুনৰবাৰ ভোট বৰ্জন কৰিব আৰু এইবাৰ ভোট বৰ্জন কৰিব সেই দিনলৈকে, যিদিনাখনলৈকে ভকতচাপৰি অঞ্চলটো স্থায়ী সুৰক্ষা নহয় সেইদিনালৈকে ভোট বৰ্জন কৰিব। আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মই মাজুলীবাসীকো অনুৰোধ জনাওঁ, যেতিয়ালৈকে মাজুলী স্থায়ী সুৰক্ষা নহয় তেতিয়ালৈকে কোনো এখন চৰকাৰ বিশ্বাসত লৈ ভোট দিব নালাগে। কাৰণ মাজুলী প্ৰথম স্থায়ী সুৰক্ষা দিয়ক, তাৰপিছত আমাৰ লগত আচলতে যিটো নিৰ্বাচনৰ হেৰি হওক বা ৰাজনীতি হওক তাৰপিছত কৰক, প্ৰথমে মাজুলীৰ স্থায়ী সুৰক্ষা, তাৰপিছত আহক ৰাজনীতি। সকলোৱে ওলাই আহক মাজুলীখন সুৰক্ষা দিবলৈ, দৰকাৰ হ'লে আমি এইবাৰ ভোট বৰ্জনেই কৰোঁ, কিন্তু আমাৰ স্থায়ী সুৰক্ষা আমি প্ৰাপ্যটো নিজে জুৰি লওঁ। আন্দোলন কৰা আমাৰ বহুত উপায় আছে, এনেদৰে আন্দোলন নকৰিলে, আচলতে ভোট বৰ্জনৰ দৰে কাৰ্যসূচী লৈ পেলাই যদি আন্দোলন নকৰোঁ তেতিয়াহ'লে আমাৰ মাজুলীখনৰ প্ৰতি চৰকাৰৰ সদিচ্ছ কেতিয়াও নহয়। নিশ্চিতভাৱে আচলতে চৰকাৰৰ সদিচ্ছা আৰু চৰকাৰ প্ৰশাসনৰ সদিচ্ছাৰ অভাৱৰ বাবেই বৰ্তমান সময়ত এনেদৰে মাজুলীৰ বিঘাই বিঘাই ভূমি, মাজুলীৰ ব্ৰহ্মপুত্ৰ হওক, সোৱণশিৰি, খেৰকটীয়া আদি নদীত প্ৰত্যেক বছৰে জাহ গৈছে। আৰু এনেদৰে মাজুলী প্ৰত্যেক বছৰে সংকুচিত হৈ গৈছে। যি স্থায়ী সুৰক্ষা, ভকতচাপৰিৰ স্থায়ী সুৰক্ষা, সেয়া বৰ্তমানেও কিন্তু সমাধান হোৱা নাই। তাৰ সলনি প্ৰত্যেক বছৰে আঁচনি লৈছে আৰু সেই আঁচনি তাৰ পিছৰ বছৰ ব্ৰহ্মপুত্ৰত জাহ গৈছে। সঁচা কথা ক'বলৈ আমাৰ দুখ লাগে, কাৰণ উপনিৰ্বাচনৰ সময়ত মুখ্যমন্ত্ৰী মহোদয়ে নিজেই আহি ভকতচাপৰিক সুৰক্ষা দিয়াৰ প্ৰতিশ্ৰুতি দিলে কিন্তু পাহৰি গুচি গ'ল। আজি মাজুলীৰ বিধায়কজনে মাজুলীৰ ভকতচাপৰিখনক সুৰক্ষা দিবলৈ যিটো ব্যৱস্থা কৰিব লাগিছিল সেইটো কৰিব পৰা পোৱা নাই। আৰু ব্ৰহ্মপুত্ৰ বোৰ্ড নামৰ বগাহাতীটোক, আচলতে বগাহাতীটোক দলিচা পাৰি দিছে। ইয়াৰ পৰা তেওঁলোকৰ অভিযন্তাবিলাকে পাকুপায়ে, এতিয়া বৰ্তমান পাকুপায়েঙৰ কাম চলাই আছে, পাকুপায়েঙৰ পৰা যিখিনি ঠিকাদাৰ আছে ঠিকাদাৰৰ পৰা টেক্স লৈ বা আপোনাৰ কমিছন লৈ তেওঁলোকে বেলেগৰ মাটি ক্ৰয় কৰিব বা কিবাকিবি কৰিবলৈ ব্যৱস্থা কৰিছে, কিন্তু মাজুলীখনক বা ভকতচাপৰিখনক সুৰক্ষা দিবলৈ তেওঁলোক ব্যৰ্থ হৈছে বাৰে বাৰে। নিশ্চিতভাৱে আচলতে এনেদৰেই বৰ্তমান সময়ত ভকতচাপৰি এই খহনীয়াত আচলতে নিজৰ ঘৰ বাৰী হেৰুৱাৰ উপক্ৰম ঘটিছে। খহনীয়া যি নদীৰ কাষৰীয়া অঞ্চলসমূহত বসবাস কৰা ৰাইজৰ, আৰু বৰ্তমান সময়ত আচলতে ইয়াত কেনেধৰণৰ কাম চলি আছে? আজি কেইদিনমানৰ আগলৈকে পাকুপায়েঙৰ কাম চলিছিল, কিন্তু বৰ্তমান সময়ত খহনীয়া লাগি আছে যদিও ব্ৰহ্মপুত্ৰ বোৰ্ডৰ বিয়াগুম বিষয়াসকলে এতিয়ালৈকে গম পোৱা নাই আচলতে কিমান খহনীয়া লাগিছে, কি হৈছে ভকতচাপৰি অঞ্চলত। আপোনালোকে যিটো অঞ্চলৰ পৰা এতিয়া দেখাই আছে গৰুখুটি, এই গৰুখুটি অঞ্চলতে বিগত দুটা বৰ্ষত প্ৰায়
৩০০-৪০০ বিঘা মাটি খহি এদায় হ'ল, কৃষিভূমি খহিলে, কিন্তু বিভাগৰ কৰ্তৃপক্ষ বিভাগীয় ফালৰ পৰা যিখিনি ব্যৱস্থা কৰিব লাগে সেইখিনি কৰিবলৈ তেওঁলোক সমৰ্থন নহয়। সমৰ্থন নহ'লে আৰু বৰ্তমান সময়ত আচলতে এই খহনীয়াক লৈ ভকত চাপৰিৰ প্ৰায় ১৬খন গাঁৱৰ ৰাইজে বিনিদ্ৰ ৰজনি অতিবাহিত কৰিছে। কাৰণ ভকত চাপৰিখনৰ যি ভৱিষ্যত, এই ভৱিষ্যতক লৈ চিন্তিত হৈ পৰিছে। মাজুলীৰ সৰ্বাধিক কৃষিজাত সামগ্ৰীৰ পৰা আয় হোৱা এই ভকত চাপৰি অঞ্চলৰ যি খহনীয়া যেনেদৰে প্ৰতিৰোধৰ কাম হ'ব লাগিছিল, খহনীয়া সুৰক্ষাৰ কাম হ'ব লাগিছিল, ব্ৰহ্মপুত্ৰ বোৰ্ডে সেয়া আজি কুপতি কৰিব নোৱাৰিলে। আৰু স্থায়ী সুৰক্ষাৰ যি প্ৰশ্ন, এই প্ৰশ্ন প্ৰশ্ন হৈ থাকিল, ইয়াৰ কোনো সমাধান সূত্ৰ নোলাল। জ্যেষ্ঠ কেইবাগৰাকীও সাংবাদিক আছে, আচলতে কি ক'ব এই মুহূৰ্তত মাজুলীৰ যি খহনীয়া বিভিন্ন প্ৰান্তত আমি দেখিবলৈ পাইছোঁ, মাজুলীৰ ব্ৰহ্মপুত্ৰই হওক বা সোৱণশিৰিয়ে হওক, খেৰকুটীয়াই হওক, চাৰিওফালৰ পৰা খহনীয়াই মাজুলীক সংকুচিত কৰি আনিছে, সংকীৰ্ণ কৰি আনিছে, কিন্তু বৰ্তমানেও যি স্থায়ী সুৰক্ষা, সেই স্থায়ী সুৰক্ষাৰ প্ৰশ্ন প্ৰশ্ন হৈ থাকে। নিশ্চিতভাৱে মাজুলীৰ যি সুৰক্ষাৰ কাৰণে যিসমূহ কোম্পানীক আচলতে নিয়োজিত কৰিছিলে, ব্ৰহ্মপুত্ৰ বোৰ্ডৰ কথাই ক'ব বিচাৰিছোঁ, ই আচলতে ক্ষীৰতি গাইত পৰিণত হৈছে। মাজুলীৰ সৰ্বত্ৰে দেখা গৈছে ব্ৰহ্মপুত্ৰ বোৰ্ডে বৃহৎ আঁচনিৰ অংশীদাৰ হৈছিলে আৰু মাজুলীত এই খহনীয়া প্ৰতিৰোধৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছিলে, কিন্তু দেখা গৈছে সকলো বুমেৰাঙত পৰিণত হৈছে। ইয়াত যিসমূহ তেওঁলোকে খহনীয়া আক্ৰান্ত অঞ্চলসমূহত তেওঁলোকে যিবোৰ আঁচনি গ্ৰহণ কৰিছিলে, এইবোৰ সকলো ফুটুকাৰ ফেনত পৰিণত হৈছে আৰু প্ৰত্যেকটো আঁচনিতেই তেওঁলোকৰ আশুৱাহপূৰ্ণ কাম কৰিছিল। আৰু যাৰ কাৰণে মাজুলীৰ প্ৰতিদিনেই আচলতে এই ক্ষয়িষ্ণু যি অৱস্থা, এই অৱস্থাই আচলতে মাজুলীৰ ৰাইজক বিপদাপন্ন দিশলৈ আগবঢ়াই লৈ গৈছে। আৰু দেখা গৈছে ভকত চাপৰি অঞ্চলটো অতি এটা উন্নত কৃষি পদ্ধতিৰে তেওঁলোক চহকী বুলি ক'ব লাগিব। অঞ্চলটো প্ৰায় ১৬খন গাঁৱৰ ৰাইজ আছে ইয়াত, আৰু এই ১৬খন গাঁৱৰ ৰাইজে আচলতে তেওঁলোকে মূলত কৃষিৰ ওপৰতে নিৰ্ভৰশীল। আৰু দেখা গৈছে প্ৰতি মুহূৰ্ততে আচলতে শ শ বিঘা খেতিপথাৰ তেওঁলোকৰ নদীত জাহ গৈছে আৰু যাৰ ফলশ্ৰুতিত কৃষকসকলে মূৰে কপালে হাত দিব লগা অৱস্থাৰ সৃষ্টি হৈছে। আৰু এই ক্ষেত্ৰত মাজুলী জিলা প্ৰশাসন, চৰকাৰে ইয়াত এটা সদিচ্ছা প্ৰকাশ কৰিব লাগে আচলতে এই অঞ্চলটোক ৰক্ষা কৰাৰ সমান্তৰালভাৱে মাজুলীৰ যিসমূহ অঞ্চলত বিশেষভাৱে খহনীয়াই এটা তাণ্ডৱ চলাইছে, সেই সময় ঠাইখিনিত আচলতে এক পৰিকল্পিতভাৱে আচলতে আঁচনি গ্ৰহণ কৰিব লাগে। আৰু এই পৰিকল্পনা নথকাৰ কাৰণে আচলতে ঠিকাদাৰক তেওঁলোকে আচলতে বৰপীৰা পাৰি দিয়াৰ নিচিনা এটা ঘটনা সংঘটিত হৈছে। আচলতে ঠিকাদাৰে কাম কৰে আৰু এৰি থৈ গুচি যায়, আৰু ৰাইজৰ কাৰণে ই এটা সমস্যা হৈছে, মূৰৰ কামোৰণিৰ সৃষ্টি হৈছে। আচলতে বিভিন্ন টকা আহিছে মাজুলীৰ কাৰণে, অনুমোদন হৈছে বৃহৎ বৃহৎ পৰিমাণৰ, আচলতে উন্নয়নৰ কাৰণে ধন আহে, যদিও এই ধনসমূহ আচলতে এটা সফলভাৱে তেওঁলোকে আচলতে ব্যৱহাৰ কৰা নাই, যাৰ পৰিণতিত মাজুলীত এনেধৰণৰ এই যি ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই তাণ্ডৱ ৰূপ ধাৰণ কৰিছে বুলি আমি ক'ব পাৰোঁ। নিশ্চিতভাৱে আচলতে যেনেদৰে ব্ৰহ্মপুত্ৰ বোৰ্ডে কাম কৰিব লাগিছিল, কাৰণ ব্ৰহ্মপুত্ৰ মাজুলীৰ যি দক্ষিণ পাৰে নদীৰ যি সুৰক্ষাৰ কাম, এই সুৰক্ষাৰ কাম ব্ৰহ্মপুত্ৰ হাতত আছে, আৰু উত্তৰ পাৰে যি সুৰক্ষাৰ কাম সেয়া জলসম্পদ বিভাগে কৰে। কিন্তু বৰ্তমান সময়ত দেখা পোৱা গৈছে যে যিসমূহ আঁচনি লোৱা হ'ল বিগত বৰ্ষত, সেই আঁচনিসমূহ ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ খহনীয়াত জাহ গৈছে, আৰু তাৰ লগে লগে মাজুলী বিভিন্ন প্ৰান্তত বৰ্তমান সময়ত এনেদৰে খহনীয়া দেখিবলৈ পোৱা গৈছে। আৰু ভকত চাপৰি অঞ্চলৰ যদি কথা কওঁ, ভকত চাপৰি অঞ্চলৰ ৰাইজে উপনিৰ্বাচনৰ পূৰ্বে ইয়াত ভোট বৰ্জনৰ হুংকাৰ দি তেওঁলোকে খহনীয়াৰ যি সুৰক্ষাৰ কাম কৰিবলৈ চৰকাৰ প্ৰশাসনক আহ্বান জনাইছিল, আৰু সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াত খহনীয়া সুৰক্ষাৰ কাম হ'ব বুলি তেখেতে উল্লেখ কৰিছিল। কিন্তু সেয়া কাম হ'ল, কিছু পৰিমাণে হ'ল, যদিও বৰ্তমানেও ভকত চাপৰি সুৰক্ষিত নহ'ল আৰু খহনীয়া ব্ৰহ্মপুত্ৰৰ খহনীয়াই বৰ্তমান সময়ত বিঘাই বিঘাই ভূমি ব্ৰহ্মপুত্ৰত জাহ গৈছে।